অসমৰ আকাশত দেশৰ তৃতীয় সৰ্বোচ্চ জাতীয় পতাকা। জাতিৰ পিতাক শ্ৰদ্ধা জনাই মহাত্মা গান্ধীৰ জন্মদিনৰ দিনাই পতাকা উত্তোলন মুখ্যমন্ত্ৰী সোণোৱালৰ। 319.5 ফুট উচ্চ পতাকাৰ দীঘ 120 ফুট, প্ৰস্থ 80 ফুট। মহানগৰীৰ যিকোনো স্থানৰ পৰা অনায়াসে প্ৰত্যক্ষ কৰিব পৰাকৈ জিলিকিল সুবিশাল সৰ্বোচ্চ পতাকাখন। আজি মহামানৱ মহাত্মা গান্ধীৰ 150 সংখ্যক জন্মদিন। জাতিৰ পিতা মহাত্মা গান্ধীৰ জন্মদিনৰ দিনাই দেশৰ ভিতৰত তৃতীয় সৰ্বোচ্চ ত্ৰিৰংগা পতাকা উত্তোলন দক্ষিণ শৰণীয়াৰ গান্ধী মণ্ডপত। স্মাৰ্ট চিটিৰ অধীনত নিৰ্মাণ কৰা হৈছে এই সুবিশাল পতাকাখন। সুবিশাল পতাকাখনৰ ভূমিৰ পৰা দৈৰ্ঘ্য 319.5 ফুট। পতাকাখনৰ দীঘ 120 ফুট, প্ৰস্থ 80 ফুট। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জাতিৰ পিতাৰ প্ৰতিমূৰ্তিৰ শ্ৰদ্ধা জনাই ৰিমট টিপি উত্তোলন কৰে পতাকাখন। মুখ্যমন্ত্ৰীৰ জনসাধাৰণলৈ আহ্বান, মহাত্মাৰ আদৰ্শৰে আগবাঢ়িব লাগিব। বাপুজীৰ আদৰ্শৰে অনুপ্ৰাণিত কোনো লোক কেতিয়াও বিশৃংখল হ'ব নোৱাৰে। বাপুজীয়ে যি আদৰ্শ আমাক দেখুৱাই গ'ল, সেই আদৰ্শ উঠি অহা চামটোৰ বাবে আমাৰ বাবে অত্যন্ত দৰকাৰী। বাপুজীৰ আদৰ্শ বিশ্বৰ মানৱ সমাজত যুগে যুগে প্ৰাসংগিক হৈ থাকিব। গতিকে সেইবাবে অহিংসা নীতিৰ প্ৰাসংগিকতা আছে আৰু থাকিব। বাপুজীক সেই দৃষ্টিভংগীৰে শ্ৰদ্ধাৰে স্মৰণ কৰোঁ, কাৰণ বাপুজীক বাদ দিলে আমি আৰু এই পৃথিৱীত শান্তি প্ৰতিষ্ঠা কৰিব নোৱাৰোঁ। এই ভাষণৰ মাজতে হঠাৎ পাহাৰৰ খননকাৰী বেদখলকাৰীৰ বিৰুদ্ধে সৰব হৈ পৰে মুখ্যমন্ত্ৰী। গুৱাহাটী মহানগৰীৰ যিমানকেইখন পাহাৰ আছে, প্ৰতিখন পাহাৰ সুৰক্ষিত কৰিবৰ বাবে, ইয়াৰ মৰ্যাদা অটুট ৰাখিবৰ বাবে আমি নিশ্চিতভাৱে পাহাৰৰ আশে পাশে থকা প্ৰতিগৰাকী নাগৰিকে এই ক্ষেত্ৰত সজাগ আৰু সচেতন হ'ব লাগিব। গান্ধী মণ্ডপৰ চৰকাৰী কাৰ্যসূচীৰ পিছতে জাতিৰ পিতাৰ প্ৰতিমূৰ্তি স্থলত উপস্থিত হয় অসম প্ৰদেশ কংগ্ৰেছ কমিটি। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ উদ্যোগত যোৱা প্ৰতিনিধি দলটোৱে পুষ্পমাল্যৰে শ্ৰদ্ধা জনাই গান্ধীৰ প্ৰতিমূৰ্তিত। কেমেৰা তপনৰ সহযোগত বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।